কবিতাৰ শিৰোনাম যোচাকৰ সন্ধিয়া তুমি আৰু মই। মায়াসনা যোচাকৰ সন্ধ্যা বেলাত আহিবাচোন এদিন। তুমি আৰু মই আমি হোৱাকৈ কথা পাতিম। বুকুত লৈ ফুৰা অব্যক্ত গাথাবোৰ খুলি কম। সংগোপনে তোমাৰ এই নামত হিয়া উজাৰি কম। আচলতে ভাল পোৱা কিমান তোমাৰ প্ৰতি। যোচাকৰ সেই সন্ধিয়া মধুৰ হ'ব। নাহৰৰ ভাজে ভাজে আবেগ নামিব। ক্ৰমান্বয়ে আন্ধাৰৰ পৰা আন্ধাৰ। গান গাই থকা প্ৰেমিক চৰাইহালেও উৰা মাৰিব কোনো এক অচিন দেশলৈ। হাতত একাপ ফিকা চাহ আৰু তাতে স্পন্দন মিহলি জীৱনৰ গান। তোমাৰ মোৰ আমাৰ। যোচাকৰ সন্ধ্যাটো জীপাল হ'ব। তুমি কথা কবা অনৰ্গলভাৱে আৰু মই লাজ কৰি মনে মনে তোমাৰ মুখলৈ চাম। চকুত চকু পৰি গ'লে লাজতেচোন মৰহিয়ে যাম। যোচাকৰ সন্ধিয়া ক'ব পাৰিম জানো মোৰ একপক্ষ প্ৰেমৰ সপোন লগা কাহিনী? নে আকৌ ৰৈ যাব মোৰ হৃদয়ৰ ভাজত সোঁৱৰণিৰ ফাঁকেৰে ঘনাই ভুমুকিয়াবলৈ? আকৌ কথা হ'ব লাগিব নেকি প্ৰতি নিশাৰ সেই আধৰুৱা সপোনত? যোচাকৰ সন্ধিয়া আহিবাচোন তুমি। সময়বোৰ আমাৰ কৰি ল'ম। অবুজ হৃদয়ৰ অব্যক্ত ভালপোৱাবোৰ বুজিব পৰাকৈ প্ৰতিশ্ৰুতি দিম। একপক্ষ হোৱাৰে পৰা প্ৰতিটো সন্ধ্যা আমাৰ হোৱালৈকে।